Jilala jilale ay jilale jailaile ja bagaila gibama yaruna shalailai jilala jilale ay jilale jilaile ja bagaila gibama yaruna shalailai ba shara apuni dekhun boro dhuniya gana goise apuni to thike goise kaitiya ba moyo to dhoiniya dhoiniya gano gabole mone jaya na hei karone ako gaya aso বরিয়া সর বরিয়া গানা তো গাব লাগে তেতিয়া বোলে স্বাস্থ্য কানে ভালা ভালা তো হব লাগিব ন স্বাস্থ্য তো ভালে হয়ে থাকিলে তো আমার বডি তো ভালো হয়ে থাকিব গতিকে তো গানা গাতু ঠিকই আছে ঠিকই আছে তার রাইট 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 আপনি তো ঠিকই কইছে বা তো আপনিও তো গানও তো গাব কেতিয়া বা কেতিয়া বা ও স্যার ময় তো কেতিয়া বা গানা তো গাও ন ময় তো স্যার লেটিনের ভিতর হুমাই গানে গাও বেলেগত হুমাই গান গাবলে মানে বেলেগর আগত গান গাবলে মূর তো অল্প লাজ লাগে সেও কারণে ময় লেটিনের ভিতর হুমাই গানা তো গাই দিও আর ঠিকই আছো আচ্ছা স্যার ময় তো আপনার একটা কথা কবলে আসিলে আচ্ছা আচ্ছা আপনি আপনার গাথাটো কক মানে আপনি আরো মই দেখাত বারো কি একে না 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 ময় তো এই কথাটো না জানিম না এয়াতো ভগবানে বনাই দিছে আপনি আরো মই একে একে গতিকে ভগবানে তো জানিব ময় তো না জানিম তো আপনি তো যদি পারে তেনে হলে ভগবানকে উডি লব হব স্যার কিনি তো ভগবানক মই কাহা লগ পাম এতিয়া কেন্দিদাত আহিছে গতিকে আপুনি বাহিৰলৈ যাব মই তো ইহঁতক ইণ্টাৰভিউটো লৈ লওঁ তাৰ পাছত আপোনাৰ লগত কথা পাতিম হব না অ'কে স্যাৰ অ'কে স্যাৰ May I come in, sir? May I come in, sir? May I come in, sir? Oh, no. May we come in, sir? May we come in, sir? Wah, এইটো আকৌ কেনেকুৱা কেন্দিডেট মেই কাম ইন ছাৰ বুলি কওঁতে গানৰ আকাৰতে গাই দিছে কি যে হব নহয় অ বাৰু আপুনি এতিয়া বাহিৰলৈ গৈ থাকক অ'কে ছাৰ এই আপোনালোকে শুনি নাপায় নেকি কাণত কিবা ভয় হৈছে নেকি ইমানকে চিঞৰি আছো আপোনালোকে একো মাত দিয়া নাই যে আচ্ছা আচ্ছা তোমালোকে চিন্তা কৰিব নালাগে তোমালোকে ভিতৰত যোৱা ছাৰে ৰৈ আছে তোমালোকক ইণ্টাৰভিউটো লৈ ল'ব হা কি ভাষা মাৰিছ এইটো আচ্ছা ভাইটি তোমালোকে ভিতৰলৈ সোমাই আহা সোমাই আহা মইতো ইয়াতে আছো তোমালোকক ইণ্টাৰভিউটো মই লৈ ল'ম হ'ব ছাৰ গৈ আছো নমস্কাৰ ছাৰ নমস্কাৰ নমস্কাৰ গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং আরে স্যার আপনি এবার কি কথা কইছে নমস্কার গুড মর্নিং এবলা কি হ্যাঁ এবলা কি নমস্কার গুড মর্নিং কব লাগে আপনি কি ভাষা মাইছে মানে কি ভাষা ইউজ কইছে মানে ভাইটি তোমালুকে ভুল অনু বুঝিবা মই তো আসামিস তো কোন মান কবর কারণে দিগি দাড়ি হয় মানে অ কোন মান প্রবলেম হয় গতিকে তোমালুকে টেনশন ন লবা মই তো এনে কে সরাই দিম বারু কি স্যার আপনি কি কথা কইছে অসমত আছে আর অসমিয়া ভাষাত আপনি ভালদৰে শিকা নাই স্যার কথাটো কিন্তু ভাল হোৱা নাই দেই হব হব ভাইটি তোমালোকে টেনশন নলবা এইবিলাক বেশি কন্ট্রোভার্সি সৃষ্টি করব না লাগে মই তো তোমালোকক ইন্টারভিউটো চলাই দিম আমার স্যার যেনে কই পাতি বলে দিছে তোমালোকক তেনে কই মই ইন্টারভিউটো পাতি দিম হব ভাইটি চিন্তা করব না লাগে মই তো তোমালোকক পাতি দিম মুরাটো কথা কইছে এরা রঙা বগা সুলা পিন্ধা ভাইটি তোমালোকে কি বা কলা নাকি তোমালোক নহয় মই অকলে মই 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 তুমি কব লাগে হব দিয়ক একো কোৱা নাই ঠিক আছে তেনেহলে কোনোবা এজন বাহিৰলৈ ওলাই যোৱা মই তো এজনে এজনকে ইণ্টাৰভিউটো ল'ব লাগিব যোৱা তোমালোক নহলে এজন কোনোবা ওলাই যোৱা হব ছাৰ যিহেতু মই তো ভালদৰে আসামিস ভাষাটো নাজানো গতিকে ইহঁতে মোক যি টি কৰিব পাৰে কাৰণ মই তো অসমত আছো ন গতিকে ইহঁততকৈ মই তো অকণমান তলতীয়া হৈ থাকিব লাগিব ইহঁতৰতো অকণমান খং উঠিব দিয়কচোন অসমত থাকি মইতো অসমীয়া ভাষাটোকে ভালদৰে ক'ব নাজানো গতিকে অকণমান তলতীয়া হৈ থকাটোৱেই ভাল হ'ব তাৰপাছতে ভাইটি তুমিতো প্ৰথমতে বহি লোৱাচোন ঠিক আছে ৱেলকাম ৱেলকাম প্ৰথমতে তুমি তোমাৰ পৰিচয়টো দি আছোন মানে ছাৰ মোৰ পৰিচয়টো দিব লাগে না তোমাৰ পৰিচয়টো তুমি দি দিয়া এতিয়া মোৰ আগত হব স্যার স্যার মোর নাম তো হয়েছে সানি আর মোর উপাধি হয়েছে বড়ুয়া
মোর ঘর হইছে ফটাসিটা গাঁওত মানে মোর গাঁওখর নাম হইছে ফটাসিটা গাঁও আর মোর ঘরত মা দেউতা আর এজনী ভন্টি আছে গটিকে স্যার এইটো হইছে মোর এটা হলু সমু পরিচয় ভালে লাগিলে দিয়া তোমাৰ পৰিচয়টো শুনি এইবাৰ তুমি এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো কোৱাচোন তোমাৰ মই ছাৰ যোৱা বছৰ মেট্ৰিক পাছ কৰিছো তাৰ পাছত এই বছৰ গ্ৰেজুৱেচন কমপ্লিট কৰি দিছো ছাৰ তুমি এইবোৰ কি কথা কৈ আছা মই সঁচা কথা কৈছো না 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 তুমি কলে মই কেনেকে বিশ্বাস কৰিম তুমি যোৱা বছৰ মেট্ৰিক পাছ কৰিছা আৰু এইবাৰ গ্ৰেজুৱেচন কমপ্লিট কৰিছা মানে এই বছৰ ইট ইজ ইম্পছিবল পছিবল নহয় নহয় তুমি মোৰ আগত মিছা মাতিছা এ ছাৰ আপুনি কি কথা কৈছে যোৱা বছৰ মই মেট্ৰিক পাছ কৰিছো এবাৰ ফাৰ্ষ্ট ইয়াৰ গোটেই মানে এবাৰ পাছ কৰাই দিছে কভিড-19ৰ কাৰণে মানে কৰোনা ভাইৰাছৰ কাৰণে পৰীক্ষা নহ'ল পাছ কৰাই দিলে গতিকে পৰীক্ষা নিদিয়াকে মই গ্ৰেজুৱেচনটো কমপ্লিট কৰি দিছো Oh my god tumi e buro ki kotha koisa tumi first dire tu he pass korisa tumi to graduation tu pass kora nai no graduation tu pass koribor karonar tumar sari bosor lagibo gotike tumi sari bosor pasote graduation complete koriba ei bar tumi ss to pass dir pass korisa pass korisa okono mano ebilak knowledge tu loba loba tar mane sir ss first year pass kora tu graduation complete kora boli nokoy নকয় দিয়া নকয় দিয়া তাৰ মানে তুমি হেইছে ছেকেণ্ড ইয়েৰটো পাছ কৰা নাই আৰু তুমি ইণ্টাৰভিউ দিব আহিছা কথাটো কি ছাৰ পইচা লাগে যে কি কৰিব পইচাটোতো লাগে ন ছাৰ কিবা এটা নকৰিলে মই মানে পঢ়িম কেনেকৈ ছাৰ আপুনি কওকচোন এইটো কলেজ যাবৰ কাৰণে গাড়ী ভাড়া লাগে কিবা কিবি খৰচ কৰিবৰ কাৰণে মাহেকৰ 4-5,000 টকা লাগে মইতো ক'ৰ পৰা উলিয়াম ছাৰ কামটো কৰিবই লাগিব আপুনি মুঠতে চাকৰি এটা দিয়ক মোক অ' আই চি তুমিতো ঠিকে কথা কৈছা তুমিতো ৰাইট কথাই কৈছা তুমি কোৱাচোন এতিয়া তোমাৰ দেউতাই কি কাম কৰে মানে তোমাৰ দেউতাৰ প্ৰফেশ্যনটো কি মানে ছাৰ মোৰ দেউতাই খেতি কৰে দিয়ক সেইকাৰণে মই মোৰ নিজৰ পঢ়াৰ খৰচটো নিজে উলিয়াম বুলি ভাবিছো ছাৰ মুঠতে যি টি কৰি হ'লে আপুনি মোক চাকৰিটো দিয়ক প্ৰশ্ন সুধি ল'ব লাগিব বুজিলো অকণমান তেল মাৰিলে অকণমান ইমোশ্যনেল কথা ক'লে চাকৰিটো পোৱা যায় ন ৰহ বাপেকে চাকৰিটো পালে ধামাকাৰ পাৰ্টি কৰিম মাক্কা হ'ব দিয়ক ছাৰ আপুনি সুধক সুধক প্ৰশ্ন সুধক কথাটো মানে এনেকুৱা ধৰণৰ তুমিতো মেডিকেলত এতিয়া চাকৰি কৰিবা গতিকে তুমি অসমীয়া ভাষাটোৰ লগতে ইংৰাজী আৰু হিন্দী ভাষাটো জানিব লাগিব গতিকে তুমি জানা নে নাজানে কোৱাচোন I know, sir, Hindi and English language. Actually, sir, main jab janma hua tha na, us time par main to Hindi bhasha to seekh liya tha. Aur sir, uska baad ham to jab main to khush kahibo kaane samay hua tha na, us time par main to English bhasha to ke seekh liya tha. Oh, no. What are you saying? Yes, sir. I am saying that how and when I kobole hikin to English language, sir. মানে তুমি এইবোৰ কি কথা কৈছা মই তো ভালদৰে বুজি পোৱা নাই Sir, I am going to Hindi and English language and why are you not বুজি পাইং টু মাই ল্যাংগুয়েজ প্লিজ রিপ্লাই মি স্যার What? হ্যাঁ স্যার হাম তো অথনিয়ে পড়া হিন্দি আর ইংলিশ ল্যাংগুয়েজ বুল রাহা হু ওর স্যার আপনি আপকো মানে আপনি কিউ বুঝি নাহি পায়া থা মানে আপনি হি কিউ বুঝি পায়া বুঝনে কি অকনমান তো আপনি মানে অকনমান কোশিশ করব লাগে না স্যার আপনি তো কিউ বুঝি নাহি পায়া হ্যাঁ ও স্যার মে তো অভি সমস্ত পায়া কি আপ হিন্দি আর ইংলিশ ল্যাংগুয়েজ নাহি জানতি হো মানে নাহি জানতি হে আর মানে আপ তো নাহি জানেগা আর হিন্দি আর ইংলিশ ল্যাংগুয়েজ ইয়েস অর নো স্যার মানে ভাই তুমি এইবিলাক কি কৈ আছা মইতো একো বুজি পোৱা নাই তুমিতো ভালদৰে ইংলিছ কোৱা নহ'লে ভালদৰে হিন্দী কোৱা মানে হিন্দী কোৱা তুমিতো কি এইবিলাক জি টি ভাষাটো ইউজ কৰি দিছা মইতো একো বুজি পোৱা নাই স্যার আপ কিউ নাহি বুজি পাইগা বুজি পানে কে লিয়ে অকনমান ইতনা মানে আচ্ছা থোড়া থোড়া কোশিশ কৰি দিজিয়ে আমি তো মানে ইউ তো বুজি পাইগা না মেরা তো হিন্দী আর ইংলিশ ল্যাংগুয়েজ সব লোক বুজি পায় আপ মানে কিউ নাহি বুজি পায়া স্যার অকনমান কোশিশ কিজিয়ে আচ্ছা আচ্ছা ঠিক হে Sir, actually, sir, मैं जब जन्म हुआ था और सर जन्म होने का 5 दिन का बाद मैं तो इंग्लिश और इंग्लिश नहीं सर हिंदी लैंग्वेज सीखने के लिए ट्राई कर रहा था सो सर उस टाइम में मेरा माँ ने एक कंप्यूटर मुझे तो दे दिया और सर मैं कंप्यूटर में मेरा हिंदी भाषा तो सीख लिया था सर Yes, sir. After 1 year, I am joining a school and this school learned how to speak English. So, sir, हम तो जब जन्म हुआ था ना, उस टाइम में हमको एक्चुअली को बोले गोले, मैं तो इंग्लिश और हिंदी लैंग्वेज को मैंने सीख लिया था. Sir, आप तो मैंने
समझने के लिए अकन मान ट्राई कर दीजिए और विश्वास करने के लिए अकन मान ट्राई कर दीजिए यार। क्या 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 क्या? हाँ सर, हाँ सर, आप तो जान गया था, आप तो बुझी पाया कि मैं जन्मों का बात में जन्मों का समय में मैं तो हिंदी और इंग्लिश लैंग्वेज तो सीख लिया था, लेकिन सर उसका बाद मैं तो बहुत दिन हिंदी और इंग्लिश लैंग्वेज माने हिंदी और इंग्लिश कोठा भी लाग माने मानुहो लगत नहीं किया था, माने इसीलिए अभी तो बोलने में थोड़ा गर्व लगी से माने लगाता हुआ था रु। किंतु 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 सर, आपका मेडिकल में आप मुझे को जब तो साकुरी तू दे देगा उसका बाद मेरा सर हिंदी और इंग्लिश लैंग्वेज थोड़ा माने क्लियर हो जाएगा, आप टेंशन नहीं लेना है, बस सर आपका मेडिकल में आप मुझे को साकुरी में भरा दीजिए, भरा दीजिए। হ্যাঁ স্যার, স্যার কোন হলে যে আপনার টুপনি ধুইছে নাকি ফুইলালে যে স্যার কি হল স্যার, দেখুন কোন হলে যে মাত বলে না দেখুন স্যার, নে কেনে বাকে কিবা হই গলি নাকি বাও, প্রেসার সেসার হাই হগল নাকি বাও স্যার, ও স্যার সাকৈটু পাম না, না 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 স্যার কিবা হল মই ইয়া থাকিলে ফসি যাম ফসি যাম, গটিকে পলুয়াতে ভাল হব মা আক্কা। উফ হানতি ও সানি আহিলে কপাল খন ফুলিলে না নুফুলিলে, কপাল ফুলা কথা বাদ দে, আমি এটা জেলৰ ভাত খাব লাগিব বল। কি জেলৰ ভাত, কিয় কিয় মাকা বল, আমি এটা পলাং নহলে ইয়াত থাকিলে জেলৰ ভাত খাব লাগিব বল, কৰবাৰ বেটুক মই ভালদৰে বুজাই কম বল বল বল, অ বল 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 বল। ও মাই গড, কি ধৰণৰ লৰকা বাৰু এইটো, একো দেখোন বুজিবই নোৱাৰি কি কথা কৈছে কৈছে আৰু, ইয়াক যদি মই তো মেডিকেলত চাকৰিত ভৰাই দিওঁ তেনেহ'লে এইটো আৰু মাথা গৰম কৰিব, গতিকে এইটো হৈছে এটা ব্ৰেকিং নিউজ, আমাৰ এই ইণ্টাৰভিউটো অনিৰ্দিষ্ট কালৰ কাৰণে পিছুৱাই দিয়া হৈছে।